Hello, good evening everyone. Good evening. Welcome to Only Competition. Ba Abontika khonge uthi goise sun tumar. Nai ahi goisu ami start koribole goi asu. Hey Guwahati PYQ nohoy na. Ami he koribole goi asu. Roba. Olop kiba kibi mistake hoy ase. Just give me a second. Idioms and phrases se koribole goi asu. Ek minute. Anyways. Okay, so idioms and phrases ami koribole goi asu, and we will be continuing Sunday ami finale eta lom. ঠিক আছে, finale mane apunar ki koy Sunday eta ami anibole goi asu class. I am hoping that we will be doing at least 100 idioms. ঠিক আছে, আপোনালোকে যোৱা কালিৰ ক্লাছত বহুত গিটা ষ্টুডেন্টে হে কইলে কমেন্ট কইলে স্যার সানডে ক্লাস আনিব। সো ফিনালে আমাৰ ইডিয়মস এন্ড ফ্ৰেজেছৰ এই সানডেত আমি কইম। মোস্ট প্ৰবাবলি ৰাতিপুৱা 11টাৰ পৰা 2 ঘণ্টা এটা ক্লাস কৰিম, যত গোটেইখিনি ইডিয়মস এন্ড ফ্ৰেজেছ যিখিনি বাছি আছে, যিখিনি ডিসকাস কৰা হল সেইখিনি তো কৰা হলে বাৰু, যিখিনি বাছি আছে সেইখিনি আমি কৰিবলৈ গৈ আছো। ঠিক আছে, সো উইদাউট এনি ফাৰ্দাৰ এডিউ আজিও বহুত গিটা কোৱেশ্চন আছে। সো লেটস স্টাৰ্ট উইথ দ্য সেশন। বহুত সোনকালে সেশনটো স্টাৰ্ট কৰি দিও। যিসকল ষ্টুডেন্টে জয়েন কৰিছা প্লিজ লাইক কৰিবা নাপাহৰিবা, লাইক কৰি দিয়া, সাবস্ক্ৰাইব কৰিবা। অনলি কম্পিটিশনক সদায় এটা ৰিকুৱেষ্ট মোৰ আছে, আপুনি কৈ থাকে স্যাৰ ফ্ৰীত কি আনিছে। ফ্ৰীত মই ইউটিউবৰ ক্লাছ আনি আছো, অকল এটা কথা আপোনাৰ পৰা খুজিছো, গুৰু দক্ষিণা, আৰু সেই গুৰু দক্ষিণাটো আমাৰ হৈছে লাইক এণ্ড সাবস্ক্ৰাইব। সো এতিয়ালৈকে যদি আপুনি সাবস্ক্ৰাইব কৰা নাই আৰু লাইক কৰা নাই তেন্তে লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব। লেটস স্টাৰ্ট উইথ দ্য সেশন। হিয়াৰ উই গো। কাট ওয়ান শর্ট। ইয়েস অর্ণব, কোৱা। Cut one shorter answer ki hobo, like done sir, thank you so much Dipshika sir. Common ahibone, see Arnab 6টা idioms and phrases koy aso, jodi yar bhitoroto amar common nopore তেন্তে তো ভাবি লোৱা এক্সামিনাৰে বেলেগে কিবা আনি থৈছে। 600ৰ ভিতৰত যদি কমন নপৰে তেন্তে কাৰ ভিতৰত কমন পৰিব, আৰু তাৰে মই ক্ৰেডিটো নলওঁ। যদি কমনো পৰে নহয় মই ক্ৰেডিট লবলৈ নাযাওঁ, বিকজ 600টা কৈ আছো, তাৰে ভিতৰত যদি এটা কমন পৰিছে তেন্তে what is the use? At least 600ৰ ভিতৰত 20টা তো কমন পৰিব লাগে। সো মোৰ মতে তো 20টা কমন পৰিব লাগে, বাট লেটস সি কি হ'ব লাগে আনসাৰ। কাট ওয়ান শর্ট মানে ইন্টারাপ্ট সামওয়ান while স্পিকিং। যেটা কোনোবাই কথা পাতি থাকিব, কিবা এটা কথাৰ ওপৰত ডিসকাশন চলি আছে, আপুনি হেজন মানুহক মাজতে ৰখাই দিছে আৰু নিজৰ কথা এটা স্টাৰ্ট কৰি দিছে, মানে ইন্টারাপ্ট কৰি দিয়া, হেতুকে আমি কি বুলি কওঁ, কাট ওয়ান শর্ট। সো the correct answer is option C. Moving on to the next question. Cut short. So cut one short eta hoy idiom aru eta phrase hoise cut short. So cut shorter mane ki hobo? ঠিক আছে Arnab. Anyways, কাট শর্ট মানে হয় আপুনি এটা দীঘলীয়াকে পোয়েম লিখি দিছে বা আৰ্টিকেল লিখি দিছে আৰু আপোনাৰ এডিটৰে আপোনাক কৈছে নহয় ইমান দীঘলীয়া আপোনাৰ এছে আমি ছাপিব নোৱাৰো নহয় পেপাৰত, এটো কাট শর্ট কৰা। সো কাট শর্ট বা ইমান দীঘলীয়া স্পিচ আপুনি দিব নোৱাৰে, বিকজ আপুনি চিফ গেষ্ট নহয়, আমাৰ সিএম স্যাৰ চিফ গেষ্ট হয়, তেখেতে দীঘলীয়া স্পিচ দিব। আপোনাৰ স্পিচটো 5 মিনিট 10 মিনিটৰে হয়। সো 5 মিনিটৰ হিচাপত আপুনি নিজৰ স্পিচটো কি কৰি লওক, কাট শর্ট কৰি লওক। সো কাট শর্টৰ মানে কি হয় আমাৰ, make shorter as if by cutting off, right? Yes, option A is the correct answer. So cut short means to make shorter as if by cutting off, to end something prematurely or before its natural conclusion. Moving on to the next question, cut to the quick. So cut to the chase mane tumi final point ot ahi joa, cut to the quick or meaning ki hoy? What do you mean by cut to the quick? Cut to the chase মানে আসিলে এটা আৰু এটা ইডিয়াম আছে, সেম অলমোস্ট সেম, cut to the chase। যে তুমি ইফালৰ হিফালৰ কথা পাতিব নালাগে, মেইন পইণ্টটো লৈকে আহা, মেইন পইণ্টটো ডিসকাস কৰো, দ্যাট ইজ কাট টু দ্য চেজ। না ইয়াতে কোৱা আছে কাট টু দ্য কুইক। কি হ'ব লাগে কাট টু দ্য কুইক? সবে অপশন ডি দিছে আনসার, ইয়েস। কাট টু দ্য কুইক মানে হ'ব আপোনাৰ টু হাৰ্ট সামওয়ান ইন্টেন্সলি, স্পেশালি ইমোশনালি। যেতিয়া আপোনাৰ ADRE 2.0 নামটো অহা নাই,
তেতিয়া আপোনাৰ ৰিলেটিভছ বিলাকে ঘৰত আহি সুধিছে নহয় যে ও বাবুৰ হোৱা নাই নেকি এডিআৰইত আমাৰ লৰাজনৰটো হৈ গল সো হেতু আপোনাৰ কি হেতু হয় কাট টু দা কুইক ইমোশনালি আপোনাক হাৰ্ট কৰিছে বস্তুবোৰ ৰাইট সো দ্য কাৰেক্ট আনসাৰ ইজ অপশন ডি to hurt some yes correct Arnab moving on to the next question dance to someone's tune হিন্দীত কোৱা হয় কঠপুতলি বন জানা right কঠপুতলি গম পোৱা নাই puppet কোৱা হয় so dance to someone's tune মানে আপুনি নিজৰ ক্ৰাশৰ কাৰণে কিবাও কৰিব পাৰে যি ক্ৰাশে কয় হেতুৱে হসা কথা যি ক্ৰাশে কয় হেতুৱে কৰিব লাগিব সো ডান্স টু সামওয়ানস টিউন মানে হেজন মানুহে যিটো কথা কয় হেতুৱে হসা আৰু হেতুৰ মানে হেতুৰ ওপৰতে আপুনি কাম কৰিব that is the meaning of dance to someone's tune do what others wants you to do right বেলেগে যি কয় হেতুৱে আপুনি কৰে to do what others wants you to do to be controlled or manipulated by someone else controlled by manipulated by someone else the correct answer is option D option B sorry good evening Preeta moving on to the next question dig around literally idiom to কৰ পৰা আহিছে জানা literally idiom to আহিছে কুকুৰ বিলাকৰ পৰা কুকুৰ বিলাকক আপুনি দেখি পাইছে নে কিবা এটা যদি মাটিৰ তলত শুঙি বিচাৰি পায় হিয়তে কি কৰে খান্দি দিয়ে so therefore dig around or মানে কি হয় dig around মানে খান্দি কিনি আপুনি ইনভেস্টিগেট কৰিব লাগিব মানে ম্যাটাৰ টু আৰু বেছি প্ৰিসাইজলি আপুনি ভাবিব লাগিব চিন্তা কৰিব লাগিব অবজাৰ্ভ কৰিব লাগিব so আৰু বেছি আপুনি ইনভেস্টিগেট কৰিব লাগিব so the correct answer is option C dig around মানে হয় ইনভেস্টিগেটিং ইফালে হুদি ফুৰা or searching for information right moving on to the next question yes option C is the correct answer down in the mouth down to earth noy de down in the mouth scrutinized scrutiny kora yes thik hai কি হ'ব লাগে down to the mouth মানে depressed or dejected মানে সেম এটা एग्जांपल ল আপোনাৰ ৰিলেটিভে আইফালে এই মাত্ৰ কি কৰি গৈছে কাট টু দা কুইক কৰি গলে ইমোশনাল ড্যামেজ দি গলে ইমোশনাল ড্যামেজ আপোনাক দি গলে ৰাইট সো তাৰ পিছত আপুনি কি হৈ যাব আপুনি হৈ যাব ডাউন ইন দা মাউথ মানে ডিজেক্টেড ডিপ্ৰেসড হৈ যাব অপশন এ ইজ দা কারেক্ট আনসার okay moving on to the next question down the tubes or meaning কি হয় যিসকল ষ্টুডেন্টে এইমাত্ৰ জয়েন কৰিছে প্লিজ ডু লাইক দ্য সেশন এন্ড সাবস্ক্রাইব টু অনলি কম্পিটিশন ইতালৈকে যদি আপুনি কোৱা নাই okay so গায়ত্ৰী ডি বুলি কলে পল্লৱীয়ে বি বুলি কৈছে সলিমাই বি অবন্তিকাই ডি so ডি আৰু বিৰ মাজত underground travel down the tubes okay so tubes generally আমাৰ লণ্ডনত যিগিটা মেট্ৰো ট্ৰেইন আছে নহয় তাকো টিউব বুলি কোৱা হয় failing completely option D বুলি কৈ আছে কিছু মানে ঠিক আছে so the correct answer here will be option D down the tubes মানে হয় failing completely ruined or wasted কোত আপুনি ইউজ কৰিব পাৰে এটো ফৰ এক্সাম্পল কিবা এটা নতুন খানা কিচেনত ট্ৰাই কৰিবলৈ গৈছে কিন্তু টিভিত বা আপোনাৰ কি কয় ইনষ্টাগ্ৰামত বা ম্যাগাজিনত যেনে ধৰণৰ ফটো আহিছিলে আপুনি হেনে ধৰণৰ ট্ৰাই তো কৰিছিলে কিন্তু কিবা এটা বেয়া হৈ গল আৰু হেতৰ কাৰণে গোটেইখিনি বস্তু কি ডাউন দা ড্ৰেইন বুলি যে কয় সো ডাউন দা টিউব ডাউন দা ড্ৰেইন মানে গোটেইখিনি আপোনাৰ বেয়া হৈ গল সো হে কাৰণে আমি কি বুলি কওঁ ডাউন দা টিউবস মানে ইট ইজ ruined failing completely being ruined or wasted moving on to the next question drew on his fancy what should be the correct answer অলপ সোনকালে আনসাৰটো দিয়ক তেতিয়াহে গোটেইকিটা কোৱেশ্চন কৰিব পাৰিম drew on his fancy answer কি হ'ব
সি ফ্যান্সি মানে হয় এটা তো আপোনাৰ ডিজায়াৰক আমি ফ্যান্সি ওয়ার্ডেদি ডিসক্রাইব কৰো বা আপোনাৰ ইমাজিনেশনক আমি ফ্যান্সি ওয়ার্ডেদি ডিসক্রাইব কৰো সো ড্ৰিউ অন হিজ ফ্যান্সি মানে কি হ'ব যে মানুহজনে নিজৰ ইমাজিনেশনটো কি কৰিছে ইউজ কৰিছে সো সামওয়ান ইউজড হিজ ইমাজিনেশন অর ক্ৰিয়েটিভ থিংকিং যেটো কোৱা হয় তাক কোৱা হয় কি drew on his fancy. So the correct answer will be used his imagination. Moving on to the next question. Drop names. So what do you understand by drop names? Yes. Party এটাত গলে আপুনি কয় ও এজন মানুহক চিনি পাও হেজন মানুহক চিনি পাও ইফালে লেফট ৰাইট আপুনি নাম বিলাক কৈ আছে আদানিৰ লগতো খানা খোৱাবা বহি আছো আম্বানিৰ লগতো খানা খোৱাবা গৈ আছো সো ইমপ্ৰেস কৰিবলৈ আপুনি বেলেগ বেলেগ মানুহৰ নাম লৈ আছে টু নেম ফেমাস পিপল অর হিন্ট এট হাই কানেকশন মই কৈছো না আদানিৰ লগত খানা খাও দুপৰীয়া খানা আদানিৰ লগত ৰাতিৰ খানা আম্বানিৰ ঘৰত সো এটো আপোনাৰ কি হ'ব it will be drop names. Moving on to the next question. Eat anyone's salt. किसका नमक खाया है मालिक आपका नमक खाया है so eat anyone's salt और meaning की है eat anyone's salt okay गायत्री ए বুলি কলে পল্লৱীয়ে সি বুলি কৈছে মৃন্ময়ে এ বুলি কলে সলিমা এ দীপশিখা ৰিনিতি এ পল্লৱী সাইকিয়া এ অবন্তিকা সব এ বুলি কৈ আছে eat anyone's salt মানে be one's guest yes to enjoy someone's hospitality মানে কাৰোবাৰ ঘৰত আপুনি নেতা খাবা গৈছে just joking কাৰোবাৰ ঘৰত আপুনি as a guest গৈছে হেতু হসপিটালিটি মানে হোস্টে কি ধুনিয়াকে আপোনাক আদৰ কৰিছে সৎকাৰ কৰিছে হেতুকে আমি কি বুলি ক eat anyone's salt Adani Ambani okay moving on to the next question enough rope so enough rope মানে হয় আপুনি দেখি পাইছে নে ফৰেনতো দেখি পাইছে সাগে আৰু ইন্ডিয়াটো আমি দেখি পাও যাৰ পেট ডগ থাকে ডগ বা আজিকালি তো ক্যাটৰো থাকে সো হিয়তৰ এটা সিকল বান্ধি থৈ দে ৰাইট পাট্টা বুলি যে কয় সো লিশ ইংলিশত এই ওয়ার্ডটো হৈছে লিশ সো এনাফ রোপ মানে হয় যে লিশটো আপুনি যিখিনি এক্সটেন্ড কৰি থৈছে সো দ্যাট হে কুকুৰটোৱে বা মেকুৰটোৱে নিজৰ একশনস বোৰ পারফর্ম কৰিব পাৰে মানে তেখেতক এটা ইন্ডিপেন্ডেন্স দিয়া হৈছে কিন্তু ফুল ইন্ডিপেন্ডেন্স নহয় জাস্ট এনাফ ইন্ডিপেন্ডেন্স দিয়া হৈছে সো এনাফ রোপ মানে হ'ব এনাফ ফ্রিডম ফর অ্যাকশন অপশন ডি ইজ দ্য কারেক্ট আনসার yes option D is the correct answer moving on to the next question evil twin যিসকল ষ্টুডেন্টে ধুম 3 মুভিখন চাইছে হিহতে ইয়াৰে আনসাৰটো দিব পাৰিব দিস ইজ নট এ ইডিয়ম ইট ইজ এ ফ্ৰেজ ইভিল টুইন সো ধুম 3 কি হয় ধুম 3 দুটা আমিৰ খান থাকে এটা আমিৰ খান ভাল এটা আমিৰ খান বেয়া এটা আমিৰ খান মেন্টালি স্টেবল এটা আমিৰ খান মেন্টালি নট সো স্টেবল ৰাইট সো देयरफॉर ইভিল টুইন আপোনাৰ কি হ'ব দুইটা কি কয় ভাই তাৰে ভিতৰত এটা জনে ভাল কথা নাভাবে বেয়া কৰে তাক আমি ইভিল টুইন বুলি কওঁ সো ইট উইল বি yes it can be an imaginary double হ'ব পাৰে প্লাস কেটাবা আসাল ডাবল হ'ব পাৰে right imaginary double humorously invoked to explain excuse uncharacteristic approach reprehensive behavior আপুনি দেখি পাইছে না আমিৰ খান ধুম 3 কি দুটা আমিৰ খান যে হৈ যায় ৰাইট সো এটা বেয়া কাম কৰি আছে এটা দুইটা বেয়া কাম কৰি আছে কিন্তু এটাৰ ক্যাৰেক্টাৰৰ ওপৰতে কথাবোৰ কোৱা হয় সো ইভিল টুইন সো জেনাৰেলি ফ্ৰেজ টুৰ মিনিং হৈছে যে ইমাজিনাৰী বাট সামটাইমস ইট ক্যান বি ৰিয়েল এজ ওয়েল মুভিং অন টু দা নেক্সট কেস এক্সকিউজ মাই ফ্ৰেঞ্চ what do you mean by excuse my french কোনোবা হাঁহিৰ ইমোট দিয়ে আছেচোন
এনিৱেজ এক্সকিউজ মাই ফ্ৰেঞ্চ মানে কি হ'ব যেটা আপুনি কথা পাতি আছে ল্যাঙ্গুৱেজত বা আপোনাৰ প্ৰনাউন্সিয়েশনত কিবা এটা ভুল হৈ গল সো হে ভুলটো কাৰণে আপুনি যদি ক্ষমা খুজে হেতুক আপুনি এটা ইডিয়মৰ থ্ৰু দিও ক'ব পাৰে এক্সকিউজ মাই ফ্ৰেঞ্চ যে নতুন নতুন কে ল্যাঙ্গুৱেজ শিকি আছো বা শিকিছো কিন্তু যিকিটা এৰৰ হৈছে হেতুৰ কাৰণে মোক ক্ষমা কৰি দিব তো হেতুকে কোৱা হয় কি apologize for language errors না apologize for swearing কি হ'ব swearing লা language errors huh it will be yes option c apologize for swearing ঠিক আছে ভাষাৰ মাজতে আপোনাৰ কি কয় এনে ধৰণৰ শব্দ ওলাই আহিছে যেটো নরমাল আমি সোসাইটিত ক'ব নোৱাৰো রাইট লগৰ লগত ক কেটেবা নিজৰ ফ্যামিলিত কেটেবা ওলাই যায় কিন্তু আমি পাব্লিক প্লেছত বা ফৰ্মাল মিটিংত এনে ধৰণৰ শব্দ ক'ব নোৱাৰো হেতুকে আমি কোৱা হয় এক্সকিউজ মাই ফ্ৰেঞ্চ ফেস আপ টু এটো আমি আগতে কৰিছো ফেস আপ টু কি হ'ব লাগে মিনিং ফেস আপ টু এটা আমি কৈছিলো ফেস টু ফেস এটা আহিছে ফেস আপ টু সো ফেস আপ টুৰ মিনিং আপোনাৰ কি হয় ফেস আপ টু মানে হয় টু একসেপ্ট অর কনফ্রন্ট আ ডিফিকাল্ট সিচুয়েশন কারেজিয়াসলি ফেস টু ফেস কি আছিল মুখামুখি সো আপুনি যেটা ডিফিকাল্ট সিচুয়েশনক ফেস কৰিবলৈ গৈ আছে মুখামুখি হ'বলৈ গৈ আছে হেতুকে আমি কি বুলি কম ফেস আপ টু ডিফিকাল্ট সিচুয়েশনক ফেস কৰিবলৈ গৈ আছে ৰাইট মুভিং অন টু দা নেক্সট ফেয়াৰস ফেয়াৰ ধুনিয়া ফেয়াৰস ফেয়াৰৰ মিনিং কি হয় সোনকালে কৰিম তেতিয়া সোনকালে এন্ড হৈ যাব সো ফেয়াৰস ফেয়াৰৰ মিনিং কি হয় অভিজিত কাকতি yes ঠিক আছে অপশন এ বুলি কৈছা গায়ত্ৰীয়ে ডি বুলি কৈছে ফেয়াৰস ফেয়াৰ So fairs fair mane hoy justice expresses the principle of just treatment ठीक है that everybody deserves fairness and equity by equality right moving on to the next question falling head over heels now this question this etu idiom noy ssc বহুত বার হুদা গৈছে by the way etu idiom black book or pare anisu moi falling head over heels now falling head over heels মানে হয় আপুনি কাৰোবাৰ কাৰণে বহুত বেছি অ্যাট্ৰাক্ট হৈ গৈছে খুব বেছি ভাল পোৱা হৈছে একদম প্ৰেমত পাগল হৈ যোৱা যেটো কয় সো প্ৰেমত পাগল হৈ যোৱাকে আমি কি বুলি কয় head over heels falling head over heels so falling deeply in love option b is the correct answer acha আপুনি কাৰোবাৰ কাৰণে falling head over heels হৈছে নেকি এতিয়া লৈকে কোনোবা আছে নে falling head over heels ইয়াতে Ashik moving on to the next question acha next question kora agote moi apunak eta kotha janai diu idioms phrases question answer ami discuss kori asu kintu topic wise jodi apuni ADRE er karone prepare koribo khujise from starting ekdam starter pare ki koy basics or pare amar offline class already গৈ আছে কিন্তু অনলাইন যদি আপুনি গুৱাহাটীৰ নহয় তেন্তে অনলাইন ক্লাস আমাৰ স্টার্ট হ'বলৈ গৈ আছে ADRE again যেনে ফাউন্ডেশন আমি কোৱাইছিলো হেনে ধৰণৰ ADRE ধুৰন্ধৰ ব্যাচ এটা স্টার্ট হ'বলৈ গৈ আছে যত আমি স্টার্টিং অৰ পাৰে আকৌ স্টার্ট কৰিবলৈ গৈ আছো ফাউন্ডেশন কোর্সটো সো ADRE ৰ কাৰণে যদি আপুনি প্ৰিপেয়াৰ কৰে তেন্তে অনলি কম্পিটিশনক এবাৰ আপুনি কল কৰিব পাৰে হিয়ত আমাৰ পাৰে আপুনি হুদিব পাৰে হোৱাট ইজ দা কোর্স কেনে ধৰণে কোর্স প্ৰগ্ৰাম টু বিল্ড হ'ব স্টাডি প্ল্যান টু কি হয় সিলেবাস টু কি হয় গোটেখিনি ডিসকাস কৰিব পাৰিব হেনে ধৰণে অসম পুলিচৰ কাৰণে যদি আপুনি প্ৰস্তুতি চলাই আছে তেন্তে অসম পুলিচৰ ব্যাচ অলৰেডি স্টার্ট হৈ গৈছে বেছি সময় আমাৰ তাত নাই আপুনি ভাবি আছে অসম পুলিচৰ কাৰণে মই প্ৰস্তুতি চলাম ভাল দৰে ইন আ স্ট্ৰাকচাৰ্ড ওয়ে তেন্তে অনলি কম্পিটিশনক জয়েন কৰক ওকে সো ইয়াতে yes sir অকল এটা হে আহিছে বাকি সব no sir হয় ঠিক আছে নো স্যার যদি নো স্যার আৰু কি ক'ব পাৰো সি ফাৰহান অফলাইনৰ কোর্স ফিজ টু হুধাৰ আগতে এটা কাম কৰা ফ্ৰী অফ কষ্ট তোমাক এটা এডভাইস দি আছো ফ্ৰী অফ কষ্ট তুমি আহি কিনি কি কয় ক্লাস এটা ল'ব পাৰা
কোনটো ক্লাস লব খুজিছা হেতুৰ কাৰণে স্লট বুক কৰিব পাৰা অফলাইনৰ কাৰণে ঠিক আছে সো ইউ ক্যান বুক ইয়োৰ স্লট ফৰ ম্যাথছ তুমি ৰিজনিংৰ কাৰণে বুক কৰিব পাৰা তুমি পলিটিৰ কাৰণে তুমি ইংলিছৰ কাৰণে বুক কৰাব পাৰা সো অফলাইনৰ ক্লাছৰ এটা তুমি কাস্টম এটা পাই যাবা যে কেনে ধৰণৰ অফলাইন ক্লাছ আমাৰ গৈ আছে তাৰ পিছত তুমি ডিসাইড কৰিব পাৰা যে তুমি লবা খুজিছা নে খুজা নাই তাৰে আগত ফিজৰ কি দৰকাৰ ফ্ৰীতে যেহেতু এটা ক্লাছ পাইয়ে আছা সো হেতু ৰেকৰ্ডিং তুমি পাই যাবা লগতে ৰাইট সো देयरफॉर তুমি আহা অফলাইন ক্লাস টু জয়েন কৰা আৰু জয়েন কৰা মানে এবাৰ ডেমো সেশন টু চাই যোৱা হেতু ডেমো সেশন বুক কৰিব লাগিলে এই নম্বৰটো যে স্ক্ৰিনত দিয়া আছে নম্বৰটোত আপুনি কল কৰিব পাৰে বা মেসেজ এটা কৰি দিব পাৰে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ফল আউট what do you mean by fall out আহিব জ্যোতিৰ্ময় আৰে বাপ ৰে একদিন ক্লাস কৰা নাই দ্যাট মিন্স আৰু ভিডিও নাহে কিয় আহিব কিন্তু মাঝে মাঝে বোর লাগি যায় নহয় এটাই বস্তু কৰাই থাকো এই কাৰণে মাঝে DHS ও কৰাই আছো মাজতে মই অসম পুলিচৰো কোৱেশ্চন আনিম আপোনাৰ কাৰণে ৰাইট সো देयरफॉर देयर শুড বি সাম চেঞ্জ যেটা তুমি চেঞ্জ কৰি থাকিবা সি এটা ইডিয়াম আৰু এটা আমি এটোৰ আনসাৰ দিয়া তাৰ পিছত এটা ইডিয়াম মই ডিসকাস কৰি আছো ঠিক আছে সো ফল আউট মানে হয় কাজিয়া কৰা জেনাৰেলি ফল আউট কাৰ মাজত হয় যেটা আপুনি জিগৰি দোস্ত হয় মানে খুব বেস্ট ফ্রেন্ড বা আপোনাৰ ভাই বনি ইহতৰ লগত আপোনাৰ ফল আউট হৈ যায় আগতে খুব ধুনিয়া চলি আছিল কিন্তু কিবা এটা কথাৰ কাৰণে আপোনাৰ কি হৈ গল ডিসএগ্ৰিমেন্ট হৈ গল বা কাজিয়া হৈ গল হেতুকে আমি ফল আউট বুলি কম সো ইট ইজ quarrel or stop being friendly after an argument or disagreement এই মাত্ৰ কৈছো ন মই যে আপুনি নিজৰ ভাই ভন্টিৰ লগত কেতিয়াবা কাজিয়া কৰি ফেলে তাৰ পিছত একদম কথা নকোৱা হৈ গলে বা নিজৰ বেস্ট ফ্ৰেণ্ডৰ লগত আপুনি ডিসএগ্ৰিমেন্টত আহি হিয়তৰ লগত কি হলে হিয়তৰ পাৰে আতৰি গলে সো হেতুক আমি ফল আউট বুলি কওঁ না ইয়াৰে ভিতৰত এই মাত্ৰ কোনে মোক খুজিছিলে জ্যোতিৰ্ময় সো জ্যোতিৰ্ময় এটা ইডিয়াম আছে এটো ইডিয়াম মই নিজৰ লাইফত বহুত বেছি ইউজ কৰো চেঞ্জ ইজ দ্য অনলি কনস্ট্যান্ট এই গোটে ওয়ার্ল্ডত তোমাৰ লাইফত মোৰ লাইফত সবুৰ লাইফত একো স্থিৰ ভাৱে থাকা নাই আজি তুমি যদি 14 বছৰৰ হয় নেক্সট বছৰত তোমাৰ এজো বদলি হৈ যাব সো হে কাৰণে আমিও স্থিৰ ভাৱত থাকিব নালাগে আৰু এটা ইডিয়াম স্থিৰৰ পাৰে আৰু এটা ইডিয়াম আছে যে stagnant water নাই stagnant water নহয় what is this running water stays fresh okay anyways moving on to the next question feel his pulse already 14 টা হৈছে নাই হ'ব তাতে আমি এনে ধৰণৰ কোৱেশ্চন যেটো আহিব পাৰে তোমাৰ এক্সামত হেবিলাকে ডিসকাস কৰি আছো সো probability is too many so don't worry feel his pulse মানে কি হয় আমেৰিকাৰ ইলেকশন আহিবলৈ যেটা যাব নহয় তুমি নিউজ চ্যানেল বিলাকত দেখি পাবা ফিল দা পালস বুলি এটা হে আহে কি কয় শো আহে ন ফিল দা পালসত কি হয় যিজন প্ৰেসিডেন্ট ৰাইট নাও ৰুল কৰি আছে আৰু যিজন প্ৰেসিডেন্টে কাউন্টাৰ কৰিবলৈ আহি আছে মানে ইলেকশনত এগেইনষ্টত জনে থিয়া হৈছে দুইটাকে এটা ষ্টেজত আনি দিয়া হয় আৰু হিহতক ডিবেট কৰোৱা হয় সো কোনে কেনে ধৰণৰ অপিনিয়ন নিজৰ পার্সপেক্টিভ টু নিজৰ দিব পাৰে হেতুকে আমি ক ফিল দা পালস সো ফিল হিজ পালস মানে হ'ব যিজন মানুহৰ আমি কথা পাতি আছো তেখেতৰ ভিউজ বা তেখেতৰ অপিনিয়নৰ যদি আমি কথা পাতো ৰাইট সো ফিল হিজ পালস fell back what do you mean by fell back correct সিদ্ধার্থ সো fell back or মানে কি হ'ব বৰ্ডাৰ মুভি এটা নতুন এটা ৰিলিজ হ'বলৈ গৈ আছে না বৰ্ডাৰ মুভি যেটো পুৰান বৰ্ডাৰ মুভি যদি কেতিয়াবা তুমি চান্স পাইছা চাবলৈ পুৰান বৰ্ডাৰ মুভিত সানি দেওলৰ এটা ডায়লগ ফেমাস ডায়লগ আছে
ইয়াৰ পৰা যোনেও ঘূৰি যায় মানে ওপৰৰ পৰা অৰ্ডাৰ আহিছে যে আমি ফল বেক কৰিব পাৰো কিন্তু ইয়াৰ পৰা যোনেও ঘূৰি যায় তাক মই গুলি মাৰি দিম আৰু আই হোপ ভগৱানে কৰক এনে ধৰণৰ কাম কেতিয়াও নহয় যে মই যদি ঘূৰি কেতিয়াবা ভাবো কি মই দৌৰি যাও মই পিছ পৰি যাও তেন্তে তোমালোকে মিলি কিনি মোক গুলি মাৰি দিবা এটা ডায়লগ আছিলে সো ফেল বেকৰ মানে কি হয় ইয়াতে ফেল বেক মানে হ'ব আপোনাৰ অপশন ডি turn back retreated or withdrew from a position right withdrew from a position hello Sam moving on to the next question fell foul of চাইছো yes কিছুমান idioms আপুনি মুভি চাই কিনিও মনত ৰাখিব পাৰে okay fell foul of কি হয় মিনিং সানি দেওলে কৈছিলে কারেক্ট हुनकाले दिया ऑप्शन बी got into trouble with fell foul of माने है yes getting into trouble with someone or something violated rules or came into conflict helmet to murot নহয় নিজৰ হাতত পিন্ধি থৈছা fell foul of ঠিক আছে moving on to the next question fell through এটা বহুত মই এটা সিরিজ চাই আছিলো তাতে বহুত বার পুলিশৰ সিরিজ হয় তাতে এটা ইডিয়াম ইউজ এইটো সেম ফ্রেজ ইউজ কৰা হৈছে হি ফেল থ্ৰু দ্য সিস্টেম তো ফেল থ্ৰু দ্য সিস্টেম মানে কি হ'ব যে তেখেতে বা তেখেতৰ ফাইলটো কবাত মিস হৈ গলে right তেখেতৰ ফাইলটো কবাত মিস হৈ গল ফেল থ্ৰু মানে failed or collapsed মোৰ ভাইটিয়ে ফাইনাল বিএসএফ ত পালে কংগ্ৰেচুলেশনস ৰাশিদুল মিঠাই কেটা আনিবা ভাইটি আৰু তুমি এবাৰ গুৱাহাটী এপাক ঘুৰিব আহিবা তেটা আমি হে কৰিম সেলিব্ৰেট কৰিম okay so the correct answer is c fell through মানে কি failed or collapsed মই কৈছো নহয় তেখেতৰ ফাইলটো মিস হৈ যায় ইমান বেছি সিস্টেমৰ মাজত কি হৈছে মিস হৈ গৈছে সো ফেল থ্ৰু মানে কি হ'ব কোলাপস হৈ যোৱা বা ফেল হৈ যোৱা বা সিস্টেমত না থাকে ৰাইট referring to plans or arrangements that did not materialize right our plan of robbing a bank fell through that means hetu ketao ami successfully complete koribo নোৱাৰিলো অকল প্ল্যান কৰি থাকিলো কিন্তু ৰিজেক্ট হৈ গল okay moving on to the next question figure out jane apunaloke eta koi ase এটা আপোনালোকে কই আছে নহয় আপুনি আনসার টু কি কৰি আছে ফিগার আউট কৰি আছে সো ফিগার আউট মানে কি হয় আনসার দিয়া আন্ডারস্ট্যান্ড কৰা কারেক্ট আমি পালে যাম স্যার পাক্কা মই তো ৰখি আছো JAA এর পরীক্ষা রকি আছো আৰু তাৰে ৰিজাল্টৰ কাৰণে তাৰ পিছত APSC গ্ৰেড 4 এর পরীক্ষা হৈ গল তাৰে ৰিজাল্টৰ কাৰণে ৰখি আছো মই চাও ইটা তো আপোনালোকে চ্যাটত কৈ থাকে যে আমি আহিম স্যার আমি মিঠাইটো খুৱাই দিম লেটস সি কিমান স্টুডেন্ট আহে কিমান স্টুডেন্ট নাহে গোটেইখিনি গম পাম কথা নাই okay so figure out মানে কি হয় pretty easy figure out মানে হয় finally understand or solve determine something through thought moving on to the next question find yourself in troubled waters so troubled waters বহুত আগতে আমি কৈছিলো so find yourself in troubled waters মানে কি হ'ব যে নিজকে difficult situationত যদি আমি পাইছো বহুত কিবা কাম কৰি আমি দেখি পাইছো যে নিজকে আমি difficult situationত আহি ফাসি গলো so হেতুকে কি কোৱা হ'ব হেতুকে কোৱা হ'ব find yourself in troubled waters that means in a difficult situation moving on to the next question finding their feet এটো ধুনিয়া ফ্রেজ হয় finding their feet smile বহুত দিনৰ পিছত আহিলা okay so finding their feet meaning কি হয় একদম স্টার্টিংত যেটা আপোনাক মই কামটো দিছো বা পঢ়াবা স্টার্ট কৰিছো আপুনি বুজি পনা এটোৰ মিনিং কি হয় কিন্তু কিছু দিনৰ পিছত যেটা আপোনাৰ লাহে ধীৰে আপুনি স্টার্ট কৰিছে বস্তুবোৰ বুজা হেতুকে আমি কি বুলি ক beginning to finding their feet মানে কি হ'ব option A yes option A is the correct answer beginning to understand
finish with something eto to ekdam straight forward finish with something mane ki complete final touches be through or done with start project continuous indefinitely eto to hobai nore continue indefinitely hobai nore finish with something hek koi dia so therefore the correct answer is option B to be through or done with to complete it eto to ekko ekdam literal translation hoy moving on to the next question fire the imagination this is good fire the imagination so fire the imagination fire কিহৰ কাৰণে ইউজ কৰা হয় যদি আমি ইমাজিনেশন কাৰোবাৰ ভিতৰত স্টাৰ্ট কৰিছো বা আমি ইমাজিনেশন টু কিন্ডল কৰিছো হেতুৰ কাৰণে আমি ফায়াৰ ইউজ কৰো so therefore কি হ'ব make someone feel excited about something so fire the imagination মানে হ'ব option C to make someone feel very interested in something and excited about it like ignama কৈছো না kindle কৰা igniting a fire describes sparking intense interest creativity or enthusiasm moving on to the next question fight your own battles eto to bahut simple question je jodi tumi dukh paisa ba jodi tumi জুজবা লাগে নিজে জুজবা লাগিব নিজৰ লাইফটো এ নহয় সদায় সদায় নিজৰ দেউতাৰ তাতে গুছি গলা নিজৰ মাৰ তাতে গুছি গলা নিজৰ বাইডৰ তাতে গুছি গৈছা বা দাদাৰ তাতে যে তোমাৰ ব্যাটেলটো তোমাৰ দাদাই কি কৰিব ফাইট কৰিব জুজিব নহয় লাইফত এনে ধৰণৰ সিচুৱেচন আহিব যত এট দ্য এন্ড তুমি নিজে নিজৰ ফাইটটো ফাইট কৰিব লাগিব ৰাইট সো देयरफॉर ট্ৰাই টু ওভাৰকাম চ্যালেঞ্জেস উইদাউট হেল্প ফ্ৰম এনিवन so the correct answer is option A okay broke a lens with SSC calendar release হৈ গল IBPSC banker calendar release হৈছে বহুত সোনকালে এটা ভিডিও আনিম যত আপোনাৰ লগত আমি ডিসকাস কৰিম কি ফৰ্ম আপুনি ফিল কৰিব পাৰে আৰু কেতিয়া কোনটো ফৰ্ম ৰিলিজ হ'ব vacancy কেতিয়া ৰিলিজ হ'ব এটো আমি বহুত সোনকালে ডিসকাস কৰিবলৈ গৈ আছো so broke a lens with or মানে কি হ'ব যে to argue against someone or engage in debate or conflict so option D is the correct answer moving on to the next question broke off they broke off their engagement but their relationship was broken off so broke off or meaning কি হয় যে এনে তো ভালদৰে চলি আছিল কিন্তু সাডেনলি আমি কি দেখি পালো সাডেনলি বস্তুটো ৰখি গল বা সাডেনলি আমাৰ বস্তুটো এন্ড হৈ গল হেতৰ কাৰণে আমি কি ইউজ কৰো broke off use karo so therefore the correct answer is option B broke prescience head argue against someone broke prescience head ki hoy meaning H2O ba welcome H2O বহুত দিনৰ পিছত H2O ko দেখি পালো সবে welcome বুলি লেখা H2O বাপ ৰে বহুত দিনৰ পিছত দেখি পালো welcome H2O welcome so broke prescience head mane ki hoy it means it is an archaic phrase meaning to use bad grammar option C apunaloke ki disile option B dise konobai usha B dise okay baki sobe C dise yes no idea sir yes broke prescience head mane hoy using bad grammar prescience was a famous Latin grammarian so konobai grammar ku ধুনিয়া কে জানে তা গ্রামারিয়ান বুলি কোৱা হয় সকে সো ব্রেকিং হিজ হেড মিন্ট ভায়োলেটিং গ্রামাটিক্যাল রুলস যদি আপুনি গ্রামাটিক্যাল রুলস ভায়োলেট কৰে ব্রেক কৰে তেতা আমি কি বুলি কম ব্রোক প্রিসিয়েন্স হেড মিস ইউ H2O ওয়েলকাম H2O ওকে ওয়েলকাম ওয়াটার ওকে ব্রোক আপ এটো তো সবে ধুনিয়া কে জানে এটো তো মই বুজাবাই না লাগে আপুনি আগে আনসার দিব কি হয় দাদা ভাইটি ব্রোক আপৰ মিনিং কি হয় আপোনাৰ হৈছে সাগে লাইফত the band broke up right sir মোক মিস নকৰে নি মই গাঁও গৈছিলো ইটা নহয় যোৱা কালি শুন সাম তুমি আছিলা যোৱা কালি না পৰখি তুমি আহিছিলা H2O last December মই দেখি পাইছিলো last year দেখি পাইছো H2O কাকো নতুন ইয়াৰত দেখি পালো হে কাৰণে হে
এইবোৰ হোৱা নাই নেকি সো ব্ৰোক আপ মানে কি হয় ডিসব্যান্ড হৈ যোৱা যেনে বহুত ডাঙৰ ডাঙৰ মিউজিক্যাল ব্যান্ডস বিলাক থাকে নহয় হিয়তে এটা টাইমৰ পিছত কি হয় এক দুসৰাৰ পৰা অটৰাই যায় ৰাইট যেনে বহুত গিটা ব্যান্ড আছে এটা তো মোৰ মনত একো পোৱা নাই বাট ইয়েস মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ব্ৰট আপ এতিয়াতো মোৰ ফ্ৰেন্ড মোৰ ক্লাসমেট এ তোমালোকে ৰিয়েল লাইফ ফ্ৰেন্ড নাই মোৰ হ'ব যেটা গভৰ্ণমেন্ট জব পাবা নহয় তেটা তোমাৰ অফিচৰ ডিপাৰ্টমেন্টৰ মানুহ তোমাৰ ফ্ৰেন্ড হৈ যাব টেনশন ল'ব নালাগে ওকে সো ব্ৰট আপ মানে কি হ'ব ব্ৰট আপ মানে হয় ইন ডিসকাশন কনটেক্সট ইন্ট্ৰোডিউসিং আ নিউ ডিসকাশন নতুন এটা টপিক যেটা তুমি ইন্ট্ৰোডিউস কৰি দিয়া হেতুকে আমি she brought that introducing into discussion yes correct নতুন টপিক যেটা আমি ইন্ট্ৰোডিউস কৰি দিও কথা পাতিবলৈ হেতুকে কোৱা হয় ব্ৰট আপ bugs me रोहित bugs me so bugs me মানে কি হয় জেনাৰেলি বাগ আপোনাৰ কি হয় বাগ হয় আপোনাৰ সফটওয়্যাৰত কিবা এটা যদি এৰৰ আহে তেতিয়া আমি বাগ শব্দটো ইউজ কৰো কিন্তু ইয়াতে আমি bugs me হেতুৰ কাৰণে ইউজ কৰা নাই bugs me মানে হয় আপোনাৰ কি কৰা yes ইৰিটেট কৰি দিয়া okay so bugs me মানে কি হয় ইৰিটেট কৰা বা annoy কৰা option A is the correct answer burning question almost the same thing like elephant in the room so elephant in the room বা burning question মানে এটা বহুত important question এটা বহুত important issue যদি আমি কথা পাতি দিও হেতুকে কোৱা হয় a burning question sir idioms to শেষ হলে preposition class এটা লব ঠিকে আছে কীট পতংগক বাগ বুলি okay moving on to the next question button I think this is almost the last ekdam hekoloi ahia goisu ami so buttonor mane ki hoy what do you mean by butt in so interruptor logot eta ami agoto dekhi paisu ita ako ami dekhi paisu right cut on short asile prothom question to jitu asile তাৰ পিছত এটা বাটিনৰ দেখি পালো যে মাজত কিবা এটা ডিসকাশন হৈ আছে তাৰে মাজত আপুনি হুমাই গৈছে হেতুকে বাটিন বুলি কোৱা হয় সো দা কারেক্ট আনসার ইজ অপশন সি ইন্টারাপ্ট কিবা এটা এক্টিভিটি গৈ আছে আপুনি মাজত হুমাই গৈছে বাটন হার লিপ zip your lip button your lip means the same means the same sir sentence correction or class start korok ঠিক আছে মেৰ আপোনালোকৰ সাজেশন বিলাক যে আছে খুব ধুনিয়া সাজেশন হয় এবাৰ এটা কাম কৰিব কমেন্ট বক্সত লিখি দিব ঠিক আছে চ্যাট বক্সত নহয় কমেন্ট বক্সত লিখি দিব তেতিয়াহে মই নিজৰ নেক্সট ক্লাস বিলাক হে কৰিব পাৰিম শিডিউল কৰিব পাৰিম ওকে সো বাটন হার লিপ মানে হয় স্টপড টকিং কথা কোৱা বন্ধ কৰি দিছে বি কোৱাইট কিপ সাইলেন্ট মুভিং আচ্ছা দিস ওয়াজ দ্য লাস্ট কোয়েশ্চন মই কৈছিল অলমোস্ট লাস্টত লৈ আহিয়ে গৈছো সো দিস ওয়াজ দ্য লাস্ট কোয়েশ্চন ফৰ টুডে আই থিংক আজি 40 টা মান কোয়েশ্চন আমি কৰিছো সো 14 হয় 36 37 টা কৈছো আমি সো উইথ দিস উই উইল বি এন্ডিং টুডে's সেশন আপোনালোকে ইতিয়ালৈকে যদি লাইক কৰা না সাবস্ক্রাইব কৰা না তেন্তে অনলি কম্পিটিশনক লাইক আৰু সাবস্ক্রাইব কৰিব কিন্তু তাৰে জাগাত নহয় তাৰে ওপৰত আৰু এটা কথা আছে আপোনালোকে গভৰ্ণমেন্ট এক্সাম যি কোনো গভৰ্ণমেন্ট এক্সাম ইটা কোনোবাই কৈছে ব্যাংকিংৰ ক্যালেন্ডাৰ ৰিলিজ হৈ গৈছে সো আপুনি যদি ব্যাংকিংৰ কাৰণেও প্ৰস্তুতি চলাই আছে আমাৰ ডেসক্ৰিপচন বক্সত নহয় এটা লিংক দিয়া আছে এটা গুগল ফৰ্ম দিয়া আছে ইতিয়ালৈকে যদি আপুনি গুগল ফৰ্মটো ফিল কৰা না তেন্তে ফিল কৰি দিব we will try to help যি ধৰণে আপোনাৰ হেল্প কৰিব পাৰে হেনে ধৰণে আপোনাৰ হেল্প কৰিম সো আপুনি যদি ইতিয়ালৈকে ফৰ্মটো ভৰা নাই তেন্তে প্লিজ ডু ফিল দা ফৰ্ম with this we will be ending today's session thank you everyone I hope আপোনালোকে লাইক কৰিছে সাবস্ক্রাইব কৰিছে অনলি কম্পিটিশনক আৰু ইতিয়ালৈকে যদি গুগল ফৰ্মটো ফিল কৰা নাই তেন্তে গুগল ফৰ্মটো ফিল কৰি দিব thank you everyone we will be meeting in the next class same place same time thank you everyone good night